YouTube channel lo apnalokok swagatam janalo aji apnalokok dekhabole loisu ami hate bua handloom or pure tosor hari labo paribo matro apnaloke 8800 takat labo paribo sabo pare ekhon hari bohuti dhuniya multicolor hutare kam kora hoise achol tut apnar heavy ke dangor dangor ke king cup design dia hoise aru apnar ekhini thakibo gute hari khonor side pari khini ekhini side pari thakibo আৰু লগত থাকিব আপোনাৰ ব্লাউজৰ পিছটো এটো আপোনাৰ ব্লাউজৰ পিছ থাকিব ব্লাউজৰ পিছৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে চাব পাৰে এটো পাৰি হয় আমাৰ নিজা প্ৰডাকচন হয় ডিজাইন কালৰ কম্বিনেচন সব আমাৰ নিজা হয় চাব পাৰে বহুতই ধুনিয়া আৰু গুটি সাদৰ শাড়ীখনতে আপোনালোকে গুটি ঘনকে বুটা দিয়া হৈছে চাব পাৰে এই ধৰণে আপোনাৰ শাড়ীখনত পুৰা ঘনকে বুটা দিয়া হৈছে এই শাড়ীখন আপোনালোকে লব পাৰিব মাত্র 8800 8800 টকাত এক শাড়ীখন লব পাৰিব এখনো সব পাৰে এখনো আপোনাৰ স্কাই ব্লু কালার আৰু রয়্যাল ব্লু কালারত আছে দুটা কালারৰ কম্বিনেচনত আছে ডিজাইনটো আপোনাৰ একেই হ'ব সব পাৰে এখন শাড়ী এখন হয় গুটি গাতে ঘনকে বুটা আছে এটো আঁচলটো থাকিব আৰু শাড়ীৰ সাইড পাৰি কিছুমান বনোৱা হৈছে এখিনি শাড়ীৰ সাইড পাৰি থাকিব গুটিখিনি আৰু ইয়াৰ লগত ব্লাউজৰ পিস থাকিব ব্লাউজৰ পিছৰ হাতৰ বাবে এটা ডাঙৰকে ধুনিয়াকে পাৰি দিয়া হৈছে চাব পাৰে এই শাড়ীখনো আপোনালোকে ল'ব পাৰিব মাত্ৰ 8800 8800 টকাত এই শাড়ীখন ল'ব পাৰিব এখনো চাব পাৰে এখন ৰেড হুটাৰে কাম কৰা হৈছে আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে তো লাইক শেয়ার কমেন্ট আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব কাৰণ সাবস্ক্রাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ' নোটিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে চাব পাৰিব এখন চাব পাৰে এইখিনি চাদৰৰ শাড়ীখনৰ চাইড পাৰিখিনি আহিব আৰু ইয়াৰ লগত ব্লাউজৰ পিছটো থাকিব ব্লাউজৰ পিছৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে এই শাড়ীখনো আপোনালোকে মাত্ৰ 8800 টকাত ল'ব পাৰিব 8800 ল'ব পাৰিব এইযোৰ এইখন এখন চাব পাৰিব এখনো মাল্টি কালাৰ সূতাত কাম কৰা হৈছে আপোনাৰ গছ বুটাবিলাক সৰু সৰুকৈ দিয়া হৈছে গোটেই শাড়ীখনতে আপুনি চাব পাৰে ঘনকৈ বুটাখিনি দিয়া হৈছে বহুতেই মৰম লগা হয় কালাৰ কম্বিনেশ্যন চাব পাৰে বহুতেই ধুনীয়াকৈ আপোনাৰ গছ বুটাৰে আঁচলটো ডিজাইন কৰা হৈছে আৰু এইখিনি শাড়ীখনৰ চাইড পাৰিখিনি আহিব আৰু ইয়াৰ লগত ব্লাউজৰ পিছ থাকিব ব্লাউজৰ পিছৰ হাতৰ বাবে এইটো পাৰি আহিব এইটো পাৰি থাকিব পিয়'ৰ টছৰ হয় চিল্ক মাৰ্ক থাকিব বেছ মৰম লগা হয় কালাৰ কম্বিনেশ্যনবিলাক এইটো আঁচলটো চাব পাৰে বৰ ধুনীয়া আঁচলটো চাব পাৰে সৰু সৰুকৈ গছ বুটাখিনি কাম কৰা হৈছে কেইবাটাও কালাৰৰ সংমিশ্ৰণত আৰু গোটেই গাতে ঘনকৈ সৰু সৰুকৈ বুটা দিয়া হৈছে আৰু এই শাড়ীখনো ল'ব পাৰিব আপোনালোকে মাত্ৰ 8800 একদম ডিছকাউণ্ট অফাৰত আমি আপোনালোকলৈ আগবঢ়াই আছোঁ 8800 টকাত ল'ব পাৰিব এইখনো চাব পাৰে এখন মেৰুন কালাৰ সূতাৰে কাম কৰা হৈছে কিং খাপ ডিজাইনেৰে আঁচলটো দিয়া হৈছে এটা কালাৰ সূতাৰে কাম কৰা হৈছে আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিওঁ গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোশাক গুৱাহাটী ক্লাব আম্বাৰী বুঢ়া মছজিদ কমপ্লেক্স অপজিট উইণ্ট্ৰব হস্পিটেল আৰু জাগৰণ আৰু গুৱাহাটীতে আমাৰ আৰু এটা ব্ৰাঞ্চ আছে সেইটো আছে ফেঞ্চি বজাৰত SRCB ৰোড ফল মাৰ্কেটৰ ওচৰত নিউ মাৰ্কেটৰ ঠিক অপজিটতে আৰু এটা আমাৰ যোৰহাটত আছে সেইটো আছে গড় আলিত আপোনাৰ য়াছিন মাৰ্কেটত আৰু আপোনাৰ চেণ্ট্ৰেল বেংকৰ তলত আপুনি গ্ৰাউণ্ড ফ্ল'ৰতে যালে পাব পোশাক নামেৰেই আছে এখন চাব পাৰে বৰ মৰম লগা হয় কালাৰ কম্বিনেশ্যন মেৰুন কালাৰ সূতাৰে কাম কৰা হৈছে এই শাড়ীখনো আপোনালোকে মাত্ৰ 8800 8800 টকাত ল'ব পাৰিব এইখনো চাব পাৰে এইখনো বহুতেই মৰম লগা হয় গছ বুটা ডিজাইনেৰে মাল্টি কালাৰ সূতাৰে কাম কৰা হৈছে এখন চাব পাৰে বেছ ব্ৰাইট হয় কালাৰ কম্বিনেশ্যনকেইটা এখন গোটেই শাড়ীখনতে গোটেইকেইটা কালাৰৰ বুটা দিয়া হৈছে এইটো আঁচলটো থাকিব আঁচলটো চাব পাৰে গছ বুটাৰে কাম কৰা হৈছে আৰু এইখিনি থাকিব চাইড পাৰিখিনি শাড়ীৰ চাইড পাৰিখিনি থাকিব আৰু ইয়াৰ লগত ব্লাউজৰ পিছ থাকিব এইটো ব্লাউজৰ পিছৰ হাতৰ বাবে পাৰি এটা দিয়া হৈছে গোটেই শাড়ীখনতে আপোনাৰ ঘনকৈ বুটাখিনি দিয়া হৈছে চাব পাৰে বেছ মৰম লগা হয় কালাৰ কম্বিনেশ্যন আৰু ছফ্ট হয় মেটেৰিয়েলটো মাৰ একেবাৰে নাই পিন্ধিবলৈ আৰাম পাব এই শাড়ীখনো আপোনালোকে মাত্ৰ 8800 ল'ব পাৰিব 8800 টকাত ল'ব পাৰিব এইটো কৰি লওঁ এতিয়া দেখুৱাবলৈ লৈছোঁ আপোনালোকক পিয়'ৰ টছ আৰু পাত টছ পাটৰ মেখেলা চাদৰ ল'ব পাৰিব মাত্ৰ 7500 এইযোৰ চাব পাৰে বেছ মৰম লগা হয় কালাৰটো আপোনাৰ
সব পারে ঘিসা কালার হুটা আর আপনার মেরুন কালার হুটা আর হোয়াইট হুটারে কাম করা হয়েছে তো আঁচলটো থাকি বা ডাঙর ডাঙরকে কিং খাপর ডিজাইন করা হয়েছে এখানে থাকি সাদরের সাইড পাড়িখানি এখানে সাদরের সাইড পাড়ি হয় বেশ মরম লগা হয় কালার কম্বিনেশন কাপড়জোর আর লগত থাকি আপনার মেখেলাখন মেখেলাখনত হেভিকে উপরলেকে কাম করা হয়েছে এখন মেখেলা থাকিব আর ইয়ার লগতে থাকিব আপনার ব্লাউজর পিসটো এইটো ব্লাউজর পিস আহিব ব্লাউজর পিসর হাতৰ বাবে এটা পাড়ি থাকিব এই কাপড়জোর আপনাদের মাত্র 7500 7500 টাকা লব পারিব এই জোর সাবো পারে ইয়ার কালারটো বহুতই ধুনিয়া বেশ মরম লগা হয় কালার কম্বিনেশন বিলা এখনো সাবো পারে সাদরখন এখন সাদরখন থাকিব আর যদি আপনার কাপড়বুর চাই ভাল পাইছে বা পছন্দ হয়েছে তেতিয়া হলে কাপড়জোর একটা স্ক্রিনশট লয় আমার স্ক্রিনত থাকা নাম্বারকিটাত আপনাদের পঠাব পারে আর বুক করব পারিব কিন্তু উইদাউট পেমেন্টত আমার বুকিংটো কনফার্ম নহব পেমেন্ট করার পছতে বুকিংটো কনফার্ম হব গুৱাহাটীৰ ভিতৰত আপোনালোকে ক্যাশ অন ডেলিভারি লব পাৰিব যার শিপিং চার্জটো আপোনাৰ এক্সট্রা আহিব আৰু অসমৰ ভিতৰত ডিটিডিসি কুৰিয়াৰ যোগেদি ললে শিপিংটো ফ্রি থাকিব আৰু অসমৰ বাহিৰত শিপিং এক্সট্রা আহিব আৰু আমাৰ স্ক্রিনত দিয়া নাম্বাৰকিটা এবাৰ আপোনালোকক জনাই দিওঁ এটা নাম্বাৰ হৈছে 9101063874 আৰু এটা নাম্বাৰ হৈছে 8403969782 এই নাম্বাৰকিটাতে আপোনালোকে কাপোৰযোৰ এটা স্ক্রিনশট লৈ পঠাব পাৰে আৰু বুক কৰিব পাৰিব এই কাপোৰযোৰ আপোনালোকে মাত্র 7500ত 7500 টকাত লব পাৰিব এই জোৰ সাব পাৰে এই জোৰ পিয়ৰ টস পাট হয় কালারটো একেবারে আনকমন হয় সাব পাৰে এই আঁচলটোত আপোনাৰ লতা ডিজাইনেৰে কাম কৰা হৈছে আৰু এখিনি সাদৰৰ সাইড পাৰিখিনি থাকিব এখন সাদৰখন গোটেই সাদৰখনতে ঘনকে বুটা আছে সাব পাৰে আৰু ইয়াৰ লগতে থাকিব আপোনাৰ মেখেলাখন এখন আহিব মেখেলা মেখেলাটো ঠিক ওপৰলৈকে কাম কৰা হৈছে বেছ আহল বহল হৈ পিন্ধিবলৈ সুবিধা পাব আৰু মেটেৰিয়েলটো বহুতেই সফট হয় লাইট ওয়েট হয় এইটো ব্লাউজৰ পিস থাকিব ব্লাউজৰ পিছৰ হাতৰ বাবে এটা ডাঙৰকে পাৰি দিয়া হৈছে এই কাপোৰযোৰ আপোনালোকে মাত্ৰ 7500ত 7500 টকাত ল'ব পাৰিব এইযোৰ চাব পাৰে ইয়াৰো কালাৰ কম্বিনেশ্যনটো বহুতেই ধুনীয়া বেছ কালাৰটো বহুত মৰম লগা লাইট পিচ বা পিংক বুলিও ক'ব পৰা যায় বহুতেই মৰম লগা মাল্টি কালাৰ সূতা আৰু হোৱাইট গুণাৰে কাম কৰা হৈছে এখন চাদৰখন হয় আৰু যদি কোনোবা ব্যৱসায়ী নিজৰ ব্যৱসায়ৰ বাবে ল'ব বিচাৰে তেতিয়াহ'লে আমাৰ স্ক্ৰীনত দিয়া নাম্বাৰকেইটাত আমাৰ লগত যোগাযোগ কৰিব পাৰে আৰু নিজৰ ব্যৱসায়ৰ বাবে গুৱাহাটী ক্লাব আম্বাৰী আৰু ফেঞ্চি বজাৰ দুইটা ব্ৰাঞ্চৰ পৰা আপোনালোকে হোলচেলত ল'ব পাৰিব এখন মেখেলাখন থাকিব মেখেলাখন চাব পাৰে ওপৰলৈকে কাম কৰা হৈছে আৰু এইটো ব্লাউজৰ পিছৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে বহুতেই ধুনীয়া কালাৰ কম্বিনেশ্যন বিশেষকৈ এতিয়া বিয়াৰ ছিজন হয় এইবোৰ কাপোৰ আপোনালোকে ল'ব পাৰে এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 7500ত 7500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ চাব পাৰে এইযোৰ ব্লু কালাৰত আছে পিংক কালাৰ সূতা কপাৰ গুণা হোৱাইট সূতাৰে কাম কৰা হৈছে এখন চাদৰখন থাকিব আৰু আমাৰ সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে ৰাতিপুৱা 10টাৰ পৰা গধূলি 8:30টালৈকে আপোনালোকে আমাৰ দোকান খোলা পাব আহিব পাৰে আমাৰ কালেকশ্যনবোৰ চাব পাৰে বহুতেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব কিয়নো আমাৰ নিজৰ মেনুফেক্সিং হয় হোলচেল হয় সেইবাবে আমাৰ প্ৰাইজবিলাক একেবাৰে ৰিজনেবল হয় এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 7500ত 7500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এযোৰ বেবী পিংক কালাৰত আছে আপোনাৰ ৰয়েল ব্লু কালাৰ পিকক ব্লু কালাৰ আৰু হোৱাইট গুণাৰ সূতাৰে কাম কৰা হৈছে গোটেই চাদৰখনতে ঘনকৈ বুটাখিনি দিয়া হৈছে এইটো আঁচলটো থাকিব আৰু এইখিনি থাকিব চাদৰৰ ছাইড পাৰিখিনি বেছ মৰম লগা হয় কালাৰ কম্বিনেশ্যনটো চাব পাৰে কাপোৰযোৰৰ আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন এখন আহিব মেখেলা মেখেলাখনতো চাব পাৰে ঠিক তেনেদৰেই কাম কৰা হৈছে ওপৰলৈকে বেছ আহল বহল হৈ পিন্ধিবলৈ সুবিধা পাব কাপোৰবিলাক আৰু ছফ্ট মেটেৰিয়েল হয় আৰু ইয়াৰ থাকিব ব্লাউজৰ পিচটো আৰু এইটো ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 7500ত 7500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ চাব পাৰে বহুতেই মৰম লগা মাইল্ড কালাৰটো একেবাৰে লাইট কালাৰ হয় য়েল্ল' কালাৰ সূতা হোৱাইট গুণা আৰু আপোনাৰ গল্ডেন কালাৰ সূতাৰে কাম কৰা হৈছে এখন চাদৰখন থাকিব চাব পাৰে গোটেই চাদৰখনতে বুটা আছে আৰু যদি আপোনালোকে কাপোৰযোৰ ৰেডি কৰাব বিচাৰে যেনেকৈ চাদৰৰ ছাইড পাৰি দহি মেখেলা এই সকলোখিনি কাম আমাৰ ইয়াতে কৰা হয় ডিজাইনাৰ ব্লাউজ লেহেঙ্গা কুৰ্তি সকলোবোৰ চিলোৱা হয়
আপোনালোকে অনলাইন মেজারমেন্ট দি বা দোকানত আহি মেজারমেন্ট দি আমাক অর্ডার দিব পারে বা সিলবাব পারে এটু নহয় যে অকল আমার দোকানৰ পৰা কিনা হলে আমি সিলাও আপোনালোকে যদি বেলেগৰ পৰাও কিনে আমাক অর্ডার দিব পারে বা সিলবাব পারে এজোৰ সাব পারে বেছ মৰম লগা হয় লগত ব্লাউজ পিসটো আছে এই কাপোৰজোৰ আপোনালোকে লব পাৰিব মাত্র 7500 7500 টকাত এই কাপোৰজোৰ লব পাৰিব আৰু ভিডিওটো চাই কেনেকুৱা পালে কমেন্টত জনাব ধন্যবাদ।